নমস্কাৰ বন্ধুসকল, আজি আপোনালোকলৈ ঠাণ্ডাই বনোৱাৰ ৰেচিপিটো লৈ আহিছোঁ। ঠাণ্ডাইত সাধাৰণতে বিভিন্ন শুকান ফল, গোলাপৰ পাপৰি, গাখীৰ আৰু বিভিন্ন সুগন্ধিযুক্ত মছলাৰ ব্যৱহাৰ কৰা হয়। হোলী আৰু শিৱৰাত্রি উপলক্ষে উত্তৰ প্ৰদেশ, পাঞ্জাব আৰু ৰাজস্থানৰ লোকসকলে এই শীতল পানীয় প্ৰস্তুত কৰে। ৰেচিপিটোত কি কি সামগ্ৰী লগা হ'ল মই ইয়াত লিখি দিছোঁ, আপোনালোকে তাৰ পৰা চাই বনাবলৈ পাৰিব। খাবলৈ খুব সোৱাদযুক্ত এই ৰেচিপিটো কেনেকৈ বনোৱা হ'ল চাওঁ আহকচোন। মিক্সিৰ বাতিটোত তিয়াই কোমল কৰি লোৱা মগজ, আফুগুটি, কাজু, পেস্তা, কাঠবাদাম, ইলাচি, ডালচেনি, সৌফ, জালুক, চেনি, পানী আৰু গোলাপৰ পাপৰিখিনি দিয়ক। শুকান গোলাপৰ পাপৰি থাকিলে দিব পাৰিব। এতিয়া গোলাপ জল 2-3 চা চামুচ দি দিয়ক। গোলাপ জল দিলে বৰ ধুনীয়া গোন্ধায়। তাৰপিছত ঢাকোনখন লগাই মিক্সিত মিহিকৈ পেষ্ট এটা বনাই ল'ব। পেষ্ট তৈয়াৰ হৈ গৈছে। এতিয়া চচপেন এটাত প্ৰায় 1 লিটাৰ আমুল তাজা গাখীৰ গৰম হ'বলৈ দিব। গাখীৰখিনি উতলিবলৈ যেতিয়া ধৰিব তেতিয়া মিক্সিত বনাই থোৱা পেষ্টখিনি লাহেকৈ ঢালি দিয়ক। তাৰপিছত একেৰাহে লৰাই থাকিব। একেৰাহে লৰাই নাথাকিলে তলত লাগি যোৱাৰ সম্ভাৱনা থাকে, সেয়ে লৰাই থাকিব লাগে। গাখীৰখিনি বৰ ধুনীয়াকৈ উতলিছে। এতিয়া চেফ্ৰন কেইডালমান দি দিব। তাৰপিছত আকৌ ভালদৰে লৰাই দিওঁ। জুই কম কৰি গাখীৰখিনি প্ৰায় 10-15 মিনিট সময়ৰ বাবে উতলিবলৈ দিব। মাজে মাজে লৰাই থাকিবলৈ নাপাহৰিব, নহ'লে তলত লাগি যাব পাৰে। দেখিব লাহে লাহে গাখীৰখিনি ধুনীয়াকৈ ডাঠ হৈ পৰিছে। হোলী বা শিৱৰাত্রি উপলক্ষে বনোৱা ঠাণ্ডাত কিছুমান লোকে ভাঙো মিহলাই দিয়ে। আমি ঘৰত যেতিয়া বনাম তেতিয়া ভাং মিহলাই দিব নালাগে। ঠাণ্ডাই প্ৰায় প্ৰস্তুত হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিয়ক। ঠাণ্ডাইখিনি পৰিৱেশন কৰাৰ আগতে ফ্ৰিজত থৈ ঠাণ্ডা কৰি ল'ব। তাৰপিছত সুগন্ধিৰ বাবে সামান্য গোলাপ জল ছটিয়াই ল'ব। তাৰপিছত পাত্ৰ এটাত বাকি লৈ ওপৰত গোলাপৰ পাপৰি, পেষ্টা বা কাঠবাদাম কুটি দিব পাৰে। ঠাণ্ডাই পৰিৱেশন কৰিবলৈ প্ৰস্তুত। দেখিলেনে ইমান সহজতে হোৱা ঠাণ্ডাই ৰেচিপিটো। আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আগলৈ ইয়াতকৈ ধুনীয়া ধুনীয়া ৰেচিপি লৈ মই আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।